এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর। এবার আইপিএলত দেখা না যাব সুরেশ রায়নাক, আর আইপিএলৰ পৰা নিজৰ নাম প্ৰত্যাহার কৰি ইতিমধ্যে দুবাইৰ পৰা ভাৰতলৈ উভতিছে রায়না। রায়নাক এইবাৰ আইপিএলত দেখা পোৱা না যাব, নিজৰ নাম প্ৰত্যাহার কৰিছে, ব্যক্তিগত কাৰণত নাম প্ৰত্যাহার কৰা বুলি জানিব পৰা গৈছে। আৰু 15 আগষ্টতে ক্ৰিকেটৰ পৰা অৱসৰ লৈছিল সুরেশ রায়নাই, কিন্তু এইবাৰ চেন্নাই সুপাৰ কিংছৰ হৈ নেখেলে সুরেশ রায়নাই। ডুবাইত উপস্থিত হোৱাৰ পিছতো আইপিএল নেখেলো বুলি উভতিল রায়না। আইপিএলত এইবাৰ দেখা পোৱা না যাব সুরেশ রায়নাক, বেটছমেনগৰাকীক এইবাৰ দেখা পোৱা না যাব আইপিএলত। ডুবাইত উপস্থিত হোৱাৰ পিছতো আইপিএল নেখেলো বুলি সুরেশ রায়না ইতিমধ্যে উভতিছে, আৰু চেন্নাই সুপাৰ কিংছৰ হৈ নেখেলে বুলি জানিব পৰা গৈছে সুরেশ রায়নাই। আৰু ব্যক্তিগত কাৰণত আইপিএলৰ পৰা নিজৰ নাম প্ৰত্যাহাৰ কৰিছে রায়নাই। ইতিমধ্যে ডুবাইৰ পৰা ভাৰতলৈ উভতিছে বেটছমেনগৰাকীয়ে, ডুবাইত উপস্থিত হৈছিল আৰু ডুবাইত উপস্থিত হোৱাৰ পিছতো আইপিএল নেখেলো বুলি ভাৰতলৈ উভতিছে সুরেশ রায়না। 15 আগষ্টতে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লৈছিল রায়নাই। 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব আইপিএল, কিন্তু ডুবাইত উপস্থিত হোৱাৰ পিছতো আইপিএল নেখেলো বুলি ভাৰতলৈ উভতিছে সুরেশ রায়না। আৰু ব্যক্তিগত কাৰণত আইপিএলৰ পৰা নাম প্ৰত্যাহাৰ কৰিছে বুলি জানিব পৰা গৈছে। আৰু চেন্নাই সুপাৰ কিংছত এইবাৰ দেখা পোৱা না যাব, আইপিএলত দেখা পোৱা না যাব বেটছমেনগৰাকীক। আৰু 19 ছেপ্টেম্বৰৰ পৰা 10 নৱেম্বৰলৈ অনুষ্ঠিত হোৱাৰ কথা আছে আইপিএল, কিন্তু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে ডুবাইত উপস্থিত হোৱাৰ পিছতো সুরেশ রায়নাই আইপিএলৰ পৰা নিজৰ নাম প্ৰত্যাহাৰ কৰিছে।